হ্যালো এভরিওয়ান, রুমিস কিচেন চ্যানেললৈ আপোনালোক সকলকে স্বাগতম জানাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো টেস্টি চিকেন ৰেচিপি। ইয়াৰ কাৰণে মই কেৰাহীটো গৰম কৰি তাত মই অলপ চেনি দি দিলোঁ আৰু কেইটামান গোটা গৰম মছলা দি দিলোঁ। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি দি ভালদৰে ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ আৰু এতিয়া ইয়াতে আদা ৰচুনৰ পেষ্টখিনি দি কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'লোঁ আৰু এতিয়া ইয়াতে মছলাখিনি দি দিলোঁ। জিৰাৰ গুড়া, ধনিয়াৰ গুড়া, হালধি দি ভালদৰে ভাজি ল'লোঁ। মছলাখিনি ভজা হোৱাৰ পিছত ইয়াতে মই কাটি থোৱা বিলাহীখিনিও দি দিলোঁ। বিলাহীখিনি দি ভালদৰে লৰাই এতিয়া মই ইয়াতে নিমখখিনিও দি দিলোঁ। নিমখটো দি ভালদৰে লৰাই এতিয়া ঢাকনি মাৰি 10-15 মিনিট সময় এনেকৈ ভাজি থাকিম। মাজে মাজে লৰাই দিছোঁ ঢাকনিখন মিছাই। এয়া এতিয়া মই ইয়াতে কেঁচা জলকীয়া 4টামান দি দিলোঁ। দি পেলাই ভালদৰে লৰাই দি আকৌ অলপ দেৰি কাৰণে ঢাকনিটো লগাই থৈ দিম। ঢাকনিটো লগাই এতিয়া ইয়াৰ পৰা দেখিছে ধুনীয়াকৈ তেল ওলাইছে, মছলাখিনি প্ৰায় ভজা হৈ গ'ল। এতিয়া ইয়াতে মই চিকেনখিনিও দি দিছোঁ। মই প্ৰায় 2 কিলোমান চিকেন লৈছোঁ। 2 কিলোমান চিকেন এই চিকেনখিনি মই ভাজি আছোঁ। প্ৰায় 15-20 মিনিট সময় চিকেনটো ভাজি লৈছোঁ। চিকেনটো ঢাকনি লগাই ভাজি আছোঁ। এতিয়া চিকেনৰ পৰা যেতিয়া তেল ওলাইছে তেতিয়া মই তাত গৰম পানী ঢালি দিছোঁ। আজি মই অলপ যিহেতুকে পানী বেছিকৈ দিছোঁ, আজি অলপ মই যিহেতুকে গ্ৰেভি আজি মই অলপ গ্ৰেভিটো অলপ বেছিকৈ কৰিছোঁ, সেইকাৰণে পানী অলপ বেছিকৈ দিছোঁ। আৰু 15-20 মিনিটৰ পিছত এতিয়া মই ইয়াতে গৰম মছলা দি দিছোঁ। মোৰ চিকেনটো হৈয়ে গ'ল। পানী দিয়াৰ পিছত 15-20 মিনিট সময় মই উতলিবলৈ দিছিলোঁ, গেছটো অলপ কমাই লৈছিলোঁ। এতিয়া মই ইয়াতে শেষত অলপ কাটি থোৱা ধনিয়াৰ পাতো দি দিলোঁ। ধনিয়াৰ পাতটো দি এবাৰ লৰাই দি আকৌ 2-3 মিনিটমানৰ কাৰণে মই ঢাকনিখন লগাই দিম। 2-3 মিনিট সময়ৰ কাৰণে ঢাকনিখন লগাই গেছটো অলপ কমাই দিছোঁ। এতিয়া মোৰ চিকেন ৰেডি। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।